Dibrugarh Tinsukiaৰ pisot Lakhimpurot birodhi dalapoti Debabrata Khoikia saha upasthitit APCC-r sabhapati Bhupen Bora. Congress dolok shaktikhali koribole Bhupen Bora Trinamul jatra obyahoto ase. Kehotiyakoi keibatao nirbachanot dolor khusoniya porajoy totha Congress dolor heruwa astitwa punarudharor babe dolor sabhapati goraki etia nijei bibhinno jilar Trinamul kormir logote sthaniya lokor hoite mot binimoy korise. Dibrugarh Tinsukiaṛ pisot Lakhimpurot APCC-r sabhapati Bhupen Bora Trinamul porjayor kormikhokolor hote mot binimoy korise Lakhimpurot sabhapati Borai. ধন্যবাদ দিছো যে সংবাদ মাধ্যমে মূল সভাবিলাক দেখুৱাই আছে আমি লোক ঢাকে একো কাৰণ পূজৰ পোহৰ সকলো কাম কৰিছো সভাবিলাকলে বিজেপিয়ে বহুত উপলংগা কৈছিলে যে ভূপেন বৰা মিটিংত 20 জন মানুহ আহিব 15 জন মানুহ আহিব আমি জিগিটা হল লৈছো আমাৰ অফিচ হলবিলাকটো ফুল হৈছে আমিটো গাড়ী দিয়া নাই বাস ভাড়া কৰা নাই বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা বাস ৰিকুৱেশ্যন কৰি মিটিং পতা নাই আমি অৰ্থ সদস্য খবৰ সভা কৰা নাই আমি এটা অন্তৰংগ আলাপৰ যি ব্যৱস্থা কৰিছো মানে জয়পুৰ ফোন পাইছো নিশ্চিতভাৱে পাইছো আৰু তেওঁলোকৰ যিটো সংকল্প তেওঁলোকৰ যিটো তেওঁলোকে মোক কৈছে যে আপুনি হতাশ নহব মই ভাবিছিলোঁ তেওঁলোকক বুজাম তেওঁলোকে মোক কৈছে আপোনাক বহুত আক্ৰমণ হৈছে ভিতৰৰ পৰা আক্ৰমণ হৈছে বাহিৰৰ পৰা আক্ৰমণ হৈছে আপুনি কোনো কাৰণত হতাশ নহব আপুনি খালি এইকেইটা প্ৰেছক্ৰিপশ্যন মোক দিছে যে এইকেইটা আপুনি মানি চলক আমাৰ ভাল হ'ব তেওঁলোকে বিশ্বাস কৰে মইহে গৈছিলোঁ তেওঁলোকক বুজাম বুলি তেওঁলোকে মোক বুজাই পঠিয়াইছে আৰু আজি উজনি অসমত আৰু লক্ষীমপুৰত আপোনাৰ কাৰ্যসূচী আজি কি কি আছে বা তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ লগ কৰাৰ যিটো কাৰ্যসূচী চলি আছে আজিতো মাধৱদেৱ জন্মস্থানত যাম আৰু কালিলে জোনাই তাৰপিছত ধেমাজি ঢকুৱাখানা নাৰায়ণপুৰ প্ৰথমে মোবাইলত ৰং নাম্বাৰ তাৰপিছত প্ৰেম আৰু তাৰপিছত বিয়া পিছে বিয়াৰ পাছতে কিন্নৰ পত্নীক এৰি প্ৰথম পত্নীৰ সৈতে পলায়ন কৰিলে স্বামী আছিদুৰ ইছলামে বিগত পাঁচ মাহ ধৰি মানকাছৰৰ ফেকামাৰী গাঁৱৰ স্বামী আছিদুৰক বিচাৰি হাইৰাণ হৈ পৰিছে কিন্নৰ পত্নী মেঘালয়ৰ মহিন্দ্ৰগঞ্জৰ বাসিন্দা এগৰাকী কিন্নৰৰ মানকাছৰৰ ফেকামাৰী গাঁৱৰ বাসিন্দা আছিদুৰ ইছলামৰে আছিল প্ৰেম ভালপোৱা প্ৰেমৰ প্ৰায় ডেৰ বছৰৰ মূৰত দুয়ো আবদ্ধ হয় বিবাহ পাশত কিন্তু বিগত পাঁচ মাহ ধৰি পত্নীক এৰি থৈ স্বামী আছিদুৰ ইছলামে আত্মগোপন কৰি থকা ঘটনাই নিদ্ৰাহৰণ কৰিছে পত্নীৰ নিজকে অবিবাহিত বুলি পৰিচয় দি কিন্নৰক বিয়া পাতিছিল আছিদুৰ ইছলামে বিয়া পতাৰ পিছতেই ওলাই পৰিল জুলুঙাৰ মেকুৰী আছিদুৰ ইছলাম আজ ইছলামৰ আছে এগৰাকী পত্নীসহ এটি সন্তান সাত মাস আগত বিয়া হৈছে কিন্তু আমরা দুজনে একটা রিলেশন আইছিলাম দুই বছর ঠাই আছি ওই আমাক মহেন্দ্রগঞ্জ ঠাই বাইক করে নিয়ে এসে বিয়ে করছে আগত আমি তালি না দিই বিয়ার পরে ওই আমাক তালি দিয়ে খাওয়াইছে আর আমার পয়সা পাতি সব নিয়ে এখন আমাকে ছুঁয়ে গেছে এখন আমি কোন হালাতে আছি আমার বাবা মা আমার খোঁজ খবর নেয় না ওই আমার স্বামী ওই আমার খবর নেয় না পরশু দিনে একটা ইট গেছে না আমার বাবা মার মুখ দেহের পেয়েছি না ওর মুখ দেখতে পেয়েছি আমি ওই ওর প্রথম বউ নিয়ে বলাইছে আমি যদি ওই বাড়িতে যাই তাহলে ওর শৈশবরী কয় আমার বাড়িতে নাই আবার যাম এক রাহে রাহি ভাগাই দেয় আমি যাওয়ার আগে আগে মানে ওরা হতে আমার সংসার আগুন লাগছে আমি ওকে পালাইছি কাজী দিয়েও হয়েছে কুট ম্যারেজ হয়েছে মানে এক কাজী দিয়ে বিয়েটা পড়াইছি পড়ার পরে কুটের কাগজে পাইছি আবার কাজী রেস্টের কাগজে